নমস্কাৰ বন্ধু বান্ধৱীসকল এম বি এছ আৰ ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ যে অসম পুলিচৰ পৰীক্ষাৰ কাৰণে অতিকৈ গুৰুত্বপূৰ্ণ কেইটামান প্ৰশ্ন দুহেজাৰ একৈছ চনৰ নবেল বঁটা কোনসকল ব্যক্তিয়ে লাভ কৰিছে এই ভিডিঅ'টোত সকলোখিনি তথ্য গম পাব যদিহে এতিয়ালৈকে মই চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ধৰণৰ প্ৰশ্নৰ উত্তৰসমূহ সদায় পাই থাকিবলৈ আহক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ নবেল বঁটাটো ন'বেল প্ৰাইজ ছুইডিছ উচ্চাৰণ হয় বছৰি প্ৰদান কৰা এটি সন্মানীয় পুৰস্কাৰ হয় নবেল বঁটা স্কান্ডিনেভিয়ান সমিতিয়ে এই বঁটা কলা আৰু বিজ্ঞানৰ কেইটামান শাখাত আগবঢ়োৱা অতি বিশেষ অৱদানৰ বাবে এই বঁটা প্ৰদান কৰা হয় আৰু ডাই ডাইনামাইটৰ আৱিষ্কাৰক ছুইডেনৰ আলফেড নবেল নবেলৰ ইচ্ছাপত্ৰ অনুসৰি ওঠৰশ পঁচানব্বৈ চনত এই বঁটা স্থাপন কৰা হয় ঊনৈছশ এক চনত প্ৰথমে এই বঁটা প্ৰদান কৰা হৈছিল এই বঁটা বঁটা প্ৰদান কৰা বিভাগসমূহ আছিল পদাৰ্থ বিজ্ঞান নবেল বঁটা ৰাসায়নিক বিজ্ঞানৰ নবেল বঁটা চিকিৎসা বিজ্ঞানৰ নবেল বঁটা সাহিত্য নবেল বঁটা আৰু শান্তিৰ নবেল বঁটা নেক্সট আজিৰ প্ৰথম প্ৰশ্নটো হৈছে চিকিৎসা বিজ্ঞানৰ দুহেজাৰ একৈছ বৰ্ষৰ নবেল বঁটা কাক প্ৰদান কৰা হৈছে ইয়াৰ উত্তৰ হ'ল এক নম্বৰ ডেভিড জুলিয়াছ আৰু আৰেম পাটা পুটিয়ান নেক্সট প্ৰশ্ন দুহেজাৰ একৈছ বৰ্ষৰ ৰাসায়নিক বিজ্ঞানৰ নবেল বঁটা বিজয়ী কোন এক নম্বৰ বেঞ্জামিন লিষ্ট জাৰ্মানীৰ ব্যক্তি আৰু দুই নম্বৰ হৈছে ডেভিড মেকমিলান তেওঁ হৈছে ইংলেণ্ডৰ ব্যক্তি নেক্সট প্ৰশ্ন দুহেজাৰ একৈছ বৰ্ষৰ সাহিত্যৰ নবেল বঁটা বিজয়ী ব্যক্তিগৰাকী কোন উত্তৰ আব্দুল ৰজক গুৰ্ণ এয়া হৈছে দুহেজাৰ একৈছ বৰ্ষৰ সাহিত্যৰ নবেল বঁটা বিজয়ী ব্যক্তি নেক্সট প্ৰশ্ন দুহেজাৰ একৈছ বৰ্ষৰ পদাৰ্থ বিজ্ঞানৰ নবেল বঁটা বিজয়ী কোন তিনিজন ব্যক্তিয়ে পাইছে প্ৰথমজন হৈছে চুকুৰ মানাভে দুই নম্বৰ ক্লাউছ হেছেলমেন তিনি নম্বৰ জিঅ' জিঅ' পাৰিচি এই তিনিজন ব্যক্তিয়ে পদাৰ্থ বিজ্ঞানৰ নবেল বঁটা পাইছে নেক্সট দুহেজাৰ একৈছ বৰ্ষৰ অৰ্থনীতিৰ বিজ্ঞানৰ নবেল বঁটা বিজয়ী কোণ ইয়াতো তিনিজন ব্যক্তিয়ে লাভ কৰিছে ডেভিড কাৰ্ড জছোৱা ডি এন গ্ৰীষ্ট গুইড ডব্লিউ এম্বেঞ্চ এই তিনিগৰাকী ব্যক্তিয়ে দুহেজাৰ একৈছ বৰ্ষৰ অৰ্থনীতি বিজ্ঞানৰ নবেল বঁটা পাইছে নেক্সট দুহেজাৰ একৈছ বৰ্ষৰ শান্তিৰ নবেল বঁটা বিজয়ী কোণ ইয়াত দুজন ব্যক্তিয়ে লাভ কৰিছে ডিমিত্তি মোৰাট আৰু মেৰিয়া মেৰিয়া ৰেচা এই দুইগৰাকী ব্যক্তিয়ে লাভ কৰিছে দুহেজাৰ একৈছ বৰ্ষৰ শান্তিৰ নবেল বঁটা নেক্সট প্ৰশ্ন কোনখন গ্ৰন্থৰ বাবে ৰবীন্দ্ৰনাথ ঠাকুৰে সাহিত্যৰ নবেল বঁটা লাভ কৰিছিল উত্তৰ গীতাঞ্জলি গীতাঞ্জলি গ্ৰন্থৰ বাবে ৰবীন্দ্ৰনাথ ঠাকুৰে সাহিত্যৰ নবেল বঁটা লাভ কৰিছিল নেক্সট প্ৰশ্ন সাহিত্যৰ নবেল বঁটা লাভ কৰা প্ৰথম ব্যক্তি জন কোন উত্তৰ ৰেন এফ এ চুল্লী পুডহম নেক্সট প্ৰশ্ন সাহিত্যৰ নবেল বঁটা লাভ কৰা প্ৰথম মহিলাগৰাকী কোন উত্তৰ ছেলেমা লাগেৰ লফ নেক্সট প্ৰশ্ন শেষৰটো প্ৰশ্ন কোনগৰাকী ভাৰতীয় প্ৰথম সাহিত্যৰ নবেল বঁটা লাভ কৰে উত্তৰ ৰবীন্দ্ৰনাথ ঠাকুৰ ফ্ৰেণ্ডছসকল আজিৰ ভিডিঅ'টোত ইমানেই ভিডিঅ'টো চাই যদি ভাল পালে প্লিজ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ ধন্যবাদ